তুমি যেনেকৈ মোক ফোন কৰি মাতিছিলা মই ভয় খাইছিলোঁ। মোৰ তোমাৰ লগত টাইম স্পেণ্ড কৰি ভাল লাগে, সেইকাৰণে মই তোমাক ফোন কৰি মাতি পঠিয়ালোঁ। নহয় মানে মই কৈছিলোঁ যে আপোনালোকৰ ঘৰখনটো ভালেই আৰু ইহঁত দুজনীকো সৰুৰে পৰা দেখিছোঁ, দুইজনী ভালেই। কিন্তু হ'লে কি হ'ব, বান্ধৱীগৰাকীও ভাল হ'ব লাগিবতো। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।